দেহৰ খুচুৰা বজাৰত একচত্ৰী সম্ৰাট হোৱাৰ দিশে আগবাঢ়িছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধীনস্থ ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ লিমিটেড। ৰিলায়েন্সে ক্ৰয় কৰিলে দেশৰ অন্যতম বৃহৎ খুচুৰা বিক্ৰী প্ৰতিষ্ঠান ফিউচাৰ গ্ৰুপ। 24,713 কোটি টকাত ফিউচাৰ গ্ৰুপৰ অধীনত থকা সকলো খুচুৰা পাইকাৰী আৰু যোগানকাৰী প্ৰতিষ্ঠান ক্ৰয় কৰিলে ৰিলায়েন্স ৰিটেইলে। বিগ বাজাৰ, এফ বিবি, চেণ্ট্ৰেল, ইজি ডে, ফুড হল আদিৰ দৰে জনপ্ৰিয় প্ৰতিষ্ঠানৰ গৰাকী ফিউচাৰ গ্ৰুপ কিনি ল'লে ৰিলায়েন্স ৰিটেইলে। উল্লেখ যে দেশৰ 420খনতকৈ অধিক চহৰৰ বিগ বাজাৰ, এফ বিবি, চেণ্ট্ৰেল, ইজি ডে, ফুড হল আদিৰ দৰে ফিউচাৰ গ্ৰুপৰ 1800ৰো অধিক ষ্ট'ৰ আছে। এই ক্ৰয় চুক্তিৰ জৰিয়তে দেশৰ সৰ্ববৃহৎ খুচুৰা প্ৰতিষ্ঠানলৈ পৰিণত হ'ল মুকেশ আম্বানীৰ ৰিলায়েন্স ৰিটেইল। ইয়াৰ জৰিয়তে ভাৰতৰ ব্যৱসায় বৃহৎ হাৰত সম্প্ৰসাৰণ কৰিবলৈ সক্ষম হোৱা এমাজনক প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছে ৰিলায়েন্স।